নমস্কাৰ মই নিহায়েন্দ্ৰ শৰ্মা আজি ঘোষণা হোৱা গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ ফলাফলত ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰজোঁটৰ ঐতিহাসিক বিজয়ৰ বাবে প্ৰতিজন গুৱাহাটীবাসী ভোটাৰ ৰাইজলৈ ভাৰতীয় জনতা যুৱ মৰ্চা গুৱাহাটী মহানগৰ জিলাৰ তৰফৰ পৰা আন্তৰিক কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ কেৱল আপোনালোকৰ বাবেই আপোনালোকৰ সহাৰি আৰু আশীৰ্বাদৰ বাবে আজি আমি এই ঐতিহাসিক বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হ'লোঁ গতিকে অনাগত সময়তো আপোনালোকৰ সহায় সহযোগিতা দিহা পৰামৰ্শ আৰু আশীৰ্বাদ আমি কামনা কৰোঁ লগতে আমি ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ আমাৰ হাজাৰ হাজাৰ কাৰ্যকৰ্তালৈ ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তালৈ আমি আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিব বিচাৰিছোঁ লগতে বিশেষকৈ আমি কৃতজ্ঞতা জ্ঞাপন কৰিব বিচাৰিছোঁ ভাৰতীয় জনতা যুৱ মৰ্চা গুৱাহাটী মহানগৰ জিলাৰ প্ৰতিগৰাকী বিষয়ববীয়া কাৰ্যকৰ্তা ভাৰতীয় জনতা যুৱ মৰ্চা গুৱাহাটী মহানগৰ জিলাৰ অন্তৰ্গত প্ৰতিটো মণ্ডল প্ৰতিটো বুথৰ সন্মানীয় বিষয়ববীয়া কাৰ্যকৰ্তালৈ আমি আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিব বিচাৰিছোঁ কাৰণ ভাৰতীয় জনতা যুৱ মৰ্চা গুৱাহাটী মহানগৰ জিলাৰ এই কাৰ্যকৰ্তাসকল নোহোৱাহেঁতেন আজি হয়তো আমি এই সফলতা লাভ কৰিবলৈ সক্ষম নহ'লোহেঁতেন গতিকে পুনৰবাৰ আমি প্ৰতিগৰাকী কাৰ্যকৰ্তালৈ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ ভাৰতীয় জনতা যুৱ মৰ্চা গুৱাহাটী মহানগৰ জিলাৰ তৰফৰ পৰা আৰু অনাগত সময়তো আপোনালোকৰ সহায় সহযোগিতা দিহা পৰামৰ্শ আমি কামনা কৰিলোঁ ধন্যবাদ ভাৰত মাতা কি জয় জয় আই হওক।